মৰ্নিং ফ্ৰেণ্ডছ, কি খবৰ বাৰু? সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাতে আহিলোঁ, এতিয়া 7টা বাজিছে, অলপ সোনকালে উঠোঁ কিন্তু আজি দেৰি হৈ গ'ল। আচলতে কালি এখন কিতাপ পঢ়ি আছিলোঁ আৰু কিতাপখন পঢ়ি থাকোঁতে প্ৰায় 1টামান বাজিলে, গমেই নাপালোঁ আৰু খোৱা দেৰি হৈ গ'ল, সেয়ে ৰাতিপুৱা এতিয়া উঠাও দেৰি হ'ল। উঠি অলপ আগত উঠিলোঁ, উঠি গৰম পানী এগিলাচ খালোঁ, খাই মুখ হাত ধুই কৰি এয়া চাহ খাব লৈছোঁ আৰু ভাবিলোঁ আজি দিনটোৰ ভ্লগ এটা ষ্টাৰ্ট কৰোঁ। সেই এতিয়া ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ আৰম্ভণিয়ে, তেন্তে ভিডিঅ'টো মোৰ লগত চাই থাকিব। এয়া চাহখিনি খাই লওঁ। চাহখিনি খাই লৈ ঘৰটো আজি অলপ ভালকৈ চাফা কৰিব লাগিব, ঘৰটো ভালকৈ মচিব লাগিব। আজি বহুত লেতেৰা হৈ আছে কাৰণ অলপ দিন নাছিলোঁ মই। ঘৰটো সাৰি হৈ গ'ল আৰু অলপমান চোফাৰ, টেবুল, চকী, ডাইনিং এইবোৰ মচি দিলোঁ, মচিও হৈ গ'ল আৰু এতিয়া ঘৰটো মচিম। মাজতে অলপ দিন মই ঘৰত নাছিলোঁ, সেয়ে ঘৰটো বহুত লেতেৰা হৈ আছে। আজি এসপ্তাহমান হৈছে মই আহি পোৱা আৰু লাহে লাহে কৰি আছোঁ, অকলে অকলে কৰিবলৈ নোৱাৰা হৈ যাওঁগৈ আৰু দুটামান ৰুম আছেই কৰিবলৈ। বাৰু এতিয়া ঘৰটো মচি লওঁ, ভিডিঅ'টো চাই থাকিব। এইকেইডাল মোৰ ইনডোৰ প্লাণ্ট কেইডাল নথকাৰ বাবে অৱস্থাই নাইকিয়া হৈ গৈছেগৈ। এতিয়া আহিছোঁ যেতিয়া অলপ যতন ল'ব লাগিব ভালকৈ। ঘৰ মচিবলৈ মই ঘৰ মচা পানীখিনিত বগা ফেনাইল দিলোঁ আৰু এইটো ডিছ ৱাশ্বাৰ লিকুইড হয়, মই ইয়াৰ অলপ দিছোঁ, নহ'লে কেতিয়াবা বডি শ্বেম্পু বা হেয়াৰ শ্বেম্পু দিওঁ অলপ ৰুমটো ভাল গোন্ধাই থাকিবৰ কাৰণে। আৰু এতিয়া ঘৰটো এয়া মচি ল'ম। হেই ফ্ৰেণ্ডছ, জাষ্ট গা চা ধুই কৰি আহিলোঁ, আহি ধূপ দিলোঁ। আজি ৰাতিপুৱাও ব্ৰেকফাষ্ট বিশেষ একো কৰা নহ'ল, চাহেই খালোঁ, খাই কামতে লাগি থাকিলোঁ আৰু কাম কৰি আজৰি হৈ গা পা ধুই অহালৈ মূৰো ধুই দিলোঁ আজি। আৰু এই গা পা ধুই মূৰ ধুই অহালৈ এতিয়া 11:30 বাজিল আৰু যিহেতু ব্ৰেকফাষ্টটো একো হেভিকৈ কৰা নহ'ল, চ' ভোক লাগিছে চবৰে অলপ অলপ, তেন্তে এতিয়া দুপৰীয়া সাজৰ কাৰণে বেছি দেৰি নকৰি সোনকালে যোগাৰটো কৰি লওঁ বুলি ভাবিছোঁ। এইকেইদিনটো পাচলি আৰু বজাৰৰ অসুবিধা হৈ আছে, চবেই গমেই পাইছে, গতিকে ঘৰত যি আছে সেয়াৰে প্ৰতিসাজতে মেনেজ কৰি বনাই থাকিবলগীয়া হৈছে আৰু বিশেষ তেনেকৈ একো নবনাওঁ, চিম্পুলকৈ কিবা এটা কৰিব লাগিব আৰু। তাকে এতিয়া ভাতকেইটা বনাই লওঁ। ৰেচিপি এটা আজি শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আপোনালোকৰ লগত, মই পানীলাওৰ কোফটা বনাম বুলি ভাবিছিলোঁ আৰু সেইটোকে শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত, তেন্তে ভিডিঅ'টো চাই থাকিব। খাইছেনে বাৰু পানীলাওৰ কোফটা? মই ইয়াৰ আগত দুবাৰ বনাই খাইছিলোঁ, ভালেই পালোঁ আৰু মানে পানীলাও আছিলে, মানে দুটাই অনা গৈছিলে বজাৰৰ পৰা আৰু এনেই বেয়া হৈ যাবগৈ। সেইকেইদিন চব্জি বনাই খাইছোঁ, তৰকাৰী বনাই খাইছোঁ, দালিত দি খাইছোঁ আৰু পকৰিও বনাই খালোঁ আৰু গতিকে আজি কোফটা বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। যদি খাইছে কেনেকুৱা পায় বাৰু আপোনালোকে, আৰু নাই খোৱা যদি ট্ৰাই কৰি চাব পাৰে, ভাল লাগে খাবলৈ, তেন্তে ব'লক এতিয়া। পানীলাওৰ কোফটা বনাবলৈ মই পানীলাও অলপমান এনেকৈ বাকলি গুচুৱাই এনেকুৱা চাটনি পিচা ৰোকা এখনত এনেকৈ ৰুকি ল'লোঁ। এয়া দেখিছেনে, এনেকৈ ৰুকি ল'লোঁ, এয়া এইখিনি হৈ গ'ল ৰুকি লোৱা। আৰু ইয়াতে এতিয়া বেচন দিছোঁ 3.5 চামুচ আৰু দিছোঁ তাত অলপমান নিমখ, অলপমান ক'লা নিমখ, জিৰা গুড়া, ধনিয়া গুড়া, হালধি দি লৈ ভালকৈ গোটেইখিনি এতিয়া মিক্স কৰি লৈছোঁ। এয়া ইয়াতে ধনিয়া আৰু কেঁচা জলকীয়াও দিব পাৰে আৰু পিঁয়াজো দিব পাৰে, কিন্তু মই দিয়া নাই,
কিন্তু আপোনালোকে যদি বনাই ইচ্ছা কৰিলে দিব পাৰে। এইখিনি মিক্স কৰা হৈ গ'ল আৰু এয়া সৰু সৰু আলু ভাজিবৰ কাৰণে কাটি থৈছোঁ। এতিয়া এটা কেৰাহী গৰম হয়, তাত তেল দিলোঁ, মই ৰাইচ ব্ৰেইন অইল দিছোঁ আৰু তেলখিনি গৰম হয়, এই পানীলাওখিনি এনেকৈ ইয়াতে দি দিছোঁ। বেচন আৰু পানীলাও যিখিনি পেষ্ট বনাই লৈছিলোঁ সেয়া এনেকৈ দি দিছোঁ। বৰ আকাৰত এনেকৈ গোটেইখিনি আমি ভাজি ল'ম। এটা এটা চাইড প্ৰায় 3 মিনিটমানকৈ মই ভাজিছোঁ। ইয়াত দুয়োটা চাইডে ভাজি লোৱা হৈ গৈছে আৰু এতিয়া এইখিনি নমাই থৈছোঁ। এনেকৈ বৰ হিচাপে চাহৰ লগত খাবলৈও ভাল লাগে, কিন্তু মই আজি কোফটা বনাম আৰু বাকী ৰোৱাখিনিও এনেকৈ ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু এইফালে 2টা বিলাহী, 1টা পিঁয়াজ, 2টা জলকীয়া, 1টুকুৰা আদা আৰু কেইফুটামান নহৰু লৈছোঁ। এতিয়া গোটেইখিনি মিহি মিহিকৈ কাটি ল'ম। ইয়াৰ প্ৰথমতে পিঁয়াজ কাটি ল'লোঁ, বিলাহী নহৰু জলকীয়াও এনেকৈ কাটি ল'ম, কিন্তু আদাখিনি মই একেবাৰে শেষত দিম। কোফটাখিনি বনাই হোৱাৰ পিছত শেষত অকণমান ঢুকি দি দিম। এতিয়া নহৰুখিনিও এনেকৈ কাটি ল'লোঁ, জলকীয়াকেইটাও এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। সেয়া এতিয়া বিলাহীটো কাটি ল'লোঁ। এতিয়া সেই একেখিনি তেলতে কেইটামান গোটা জিৰা দিলোঁ আৰু জিৰাকেইটা ফুটোতে পিঁয়াজ দিলোঁ আৰু পিঁয়াজখিনি অলপমান ভাজি হোৱাৰ পিছতে জলকীয়া আৰু নহৰুখিনিও দি দিলোঁ আৰু দি ভালকৈ ভাজি লৈছোঁ। আৰু এতিয়া ইয়াতে বিলাহীখিনি দিলোঁ। বিলাহীখিনি দিয়াৰ পিছত অলপমান নিমখ হালধি দিলোঁ আৰু ভালকৈ এবাৰ লৰাই দিছোঁ। অলপমান জিৰা আৰু ধনিয়াও মই ইয়াতে দি দিছিলোঁ সেয়া, আৰু আকৌ এবাৰ ভালকৈ লৰাই দিছোঁ, অলপ সিজিবলৈ দিছোঁ আৰু জুইৰ ফ্লেমটো মিডিয়াম কৰি থৈছোঁ। 3 মিনিটমান এইখিনি ভাজি হোৱাৰ পিছতে ইয়াতে গৰম পানী এগিলাচ মই দি দিলোঁ। এয়া আকৌ এবাৰ লৰাই দিছোঁ আৰু ভালকৈ বৰকেইটা ইয়াতে দি দিলোঁ। এয়া কোফটা উতলি আছে আৰু আনফালে এয়া ভাত উঠাই থৈছোঁ মই। হেল্ল', আমাৰ কোফটা উতলি আছে আৰু 5 মিনিটমানৰ ভিতৰত হৈ যাব এইখিনি। ফ্ৰেণ্ডছ, মই যিখিনি ভাত বনাই আছোঁ এয়া এই ভাত বনোৱা জেগাখিনিয়ে একদম ঠিক অপজিটত এখন খিৰিকী আছে আৰু খিৰিকীখনেৰে বাহিৰলৈ বহুত ধুনীয়াকৈ দেখা পাই থাকে। মানে মই বাহিৰলৈ চাই চাই ভাত বনাই থাকিব পাৰোঁ। প্ৰব্লেমক দেখাইছোঁ ৰ'ব, বেক কেমেৰা কৰি এয়া বাহিৰলৈ ধুনীয়াকৈ দেখা পাই থাকে। এয়া আমাৰ ওচৰৰে দাদাহঁতে এয়া খেতি কৰিছে আৰু এইটো গেছটো আৰু গেছৰ অপজিটতে খিৰিকীখন। ইমান ধুনীয়াকৈ যদি বাহিৰলৈ দেখা পাই থাকে তেন্তে ভাত বনাই কিয় বেয়া লাগিব বাৰু, কওকচোন। এয়া কোফটাখিনি হৈ গৈছে আৰু এতিয়া মই গেছটো অফ কৰি দিলোঁ। এয়া হৈ গ'ল। ইয়াত ইচ্ছা কৰিলে অলপমান আৰু জোল কৰিব পৰা গ'ল হয়, কিন্তু মই নকৰিলোঁ আৰু ইয়াত দেখিবলৈ বহুত ধুনীয়া হৈছে। এতিয়া খাবলৈ বা কেনেকুৱা হয়। হেই ফ্ৰেণ্ডছ, ভাত পানী সকলোবোৰ বনাই হৈ গ'ল আৰু এতিয়া 1টাই বাজিলেহি, ভোকো লাগি গৈছেগৈ, গতিকে এতিয়া ভাতকেইটা খাই লওঁ। কোফটাটো সঁচাকৈ ভাল হৈছে, এতিয়া খালেহে গম পাম আৰু খাবলৈ কেনেকুৱা হৈছে। এনেই দেখিবলৈতো ভালেই লাগিছে। আৰু ভাতৰ লগত আজি দালি বনালোঁ আৰু দেখাই দিওঁ ব'লক কি কি বনালোঁ। এয়া কোফটা আমাৰ ৰেডি হৈ গ'ল আৰু এইফালে সৰু সৰু আলু টুকুৰা টুকুৰিকৈ ফ্ৰাই কৰিছিলোঁ। মগু আৰু মচুৰ দালিত ঔটেঙা দি বনাইছিলোঁ আৰু এমুঠিমান মচুৰ দালিত নৰসিংহ দি চাটনি বনাইছিলোঁ। এয়া আমাৰ আজি দুপৰীয়া সাজৰ বাবে ৰেডি হৈ গ'ল। এই কাঁহীখন দেখিছেনে ফ্ৰেণ্ডছ, এনেকুৱা কাঁহীখন মই লৈ আহিছোঁ কাৰণ একেখনতে সকলোবোৰ ল'ব পাৰি, দালি ভাজি চব পাৰে পাৰে আৰু কাঁহী লেতিয়াই থাকিব নালাগে, মানে প্লেট লেতিয়াই থাকিব নালাগে আৰু এনেকুৱা কাঁহীত খাবলৈও মই ভাল পাওঁ সেয়ে।
আমাৰ ভাত পানী খোৱা হৈ গ'ল আৰু ভাত পানী খাই বাচন বৰ্তন ধুই অলপ বহিছোঁহি। এতিয়া 2 বাজিলে আৰু আমি লুডু খেলি আছোঁ। কিহত খেলিছোঁ জানে? লুডু মোবাইলত, মই আৰু ভাগিনজনীয়ে। আচলতে কাগজৰ লুডু এখন আছিল আৰু ভাগিনকেইটা আহোঁতে লুডুখন খেলি ভাল লাগিলে, সেয়ে লুডুখন লৈ গুচি গ'লগৈ। আৰু এতিয়া উপায় নাই, মোবাইলতে লুডু খেলি টাইম পাছ কৰি আছোঁ, আৰুনো কি কৰিম যিহেতু এতিয়া বৰ্তমান অলপ আজৰি হৈ বহিছোঁ। সেয়ে আৰু কৰিবলগীয়া অৱশ্যে কাম কিছুমান আছে। কাপোৰ এযোৰ ফেব্ৰিক কৰিবলৈ উলিয়াই লৈছিলোঁ, আধৰুৱা হৈ আছে। কাপোৰযোৰ সম্পূৰ্ণ হৈ গ'লে মই নিশ্চয় আপোনালোকক দেখাম। আৰু আজি ভাবিছোঁ হামবেটলি অলপমান কিবা এটা কাম কৰিম। কি কাম কৰিম মই দেখাম বাৰু আপোনালোকক। আৰু আজি কোপ্তাখিনি কিন্তু খাবলৈ সঁচাকৈ বহুত ভাল হৈছিল। ইয়াৰ আগত বনোৱাৰ দিনতকৈ আজি কিন্তু বহুত বেছি ভাল হৈছিল। আৰু কৈছে ভাগিনজনীয়েও কৈছে আৰু তেখেতেও কৈছে খাই ভাল লাগিল বুলি। সেয়া মোৰ ভাগিনজনী, হাই, কেনেকুৱা লাগিল? বহুত ভাল লাগিল। কি কোপ্তা খাই? সেয়া তেতিয়াহ'লে ঠিক আছে, আকৌ আবেলি লগ পাম আপোনালোকক তেন্তে। এতিয়া আমি লুডু খেলোঁ আৰু আপোনালোকেও কি বনালে কি কৰিলে মোক নিশ্চয় জনাব আৰু সময়বোৰ কেনেকৈ পাৰ কৰিছে কমেণ্ট কৰিবচোন মোক। তেন্তে ঠিক আছে, আবেলি লগ পাই আছোঁ, ভিডিঅ'টো চাই থাকিব ফ্ৰেণ্ডছ। এতিয়া আবেলি 4:30 বাজি গৈছে আৰু মই যে কৈছিলোঁ আবেলি কাম এটা কৰিম, তাকে কাম এটা এতিয়া কৰিম। আপোনালোকক অলপমান দেখাম ব'লকচোন যাওঁ কি কাম কৰিম। তাৰ আগত মই এটা বস্তু লৈ ল'ব লাগিব সেই কামটোৰ কাৰণে আৰু তাৰপিছতে কামটো কৰিম। ব'লক, বস্তুটো পালোঁ, আনিলোঁ আৰু কিবা এটা যে বস্তুৰ কথা কৈছিলোঁ সেই বস্তুটো এইটো, এইটো কি জানেনে? এইটো কেঁচুসাৰ। আৰু এতিয়া এই কেঁচুসাৰটো মই যে কৈছিলোঁ মোৰ মাহঁতৰ এখন নাৰ্চাৰী আছে আৰু নাৰ্চাৰীতে এই সাৰবিলাকো বনায়। তাৰপিছতে আৰু তাৰপৰা মই লৈ আহিছিলোঁ এইটো কেঁচুসাৰ, গছৰ পুলিবিলাকৰ কাৰণে ভাল, পুলিবিলাকৰ কাৰণে ভাল। আৰু এতিয়া এইটো মই পুলিবিলাকত দিম। এইকেইজোপা কি গছ চিনি পাইছেনে, মানে কিহৰ পুলি? এইকেইজোপা হৈছে ভোট জলকীয়াৰ পুলি, মই নিজে লগাইছিলোঁ আৰু অলপমান আজি এয়া বন চন চিকুণাই দিলোঁ। এয়া বাবৰি কৰিছিলোঁ, ফুলি গ'ল, 2 খালোঁ বাৰু। এয়া বেঙেনা পুলি লগাইছিলোঁ, লাগিছে এটা এটাকৈ, তাৰে অলপমান আজি এয়া চাফা কৰি দিব লাগিব। মই এনেকৈ কেঁচু খাৰ দি দিছোঁ, মাটিখিনি অলপ এনেকৈ খান্দি দিছোঁ আৰু অলপ মাটি জপাই দি কেঁচু খাৰ মিহলি কৰি দিলোঁ। মই এটা বস্তু দেখাম কিন্তু বস্তুটো চাই নাহিব দেই। এয়া এইজোপা হ'ল বিলাহী, মই লগাইছিলোঁ বিলাহী পুলি সেই মাহঁতৰ নাৰ্চাৰীৰ পৰা আনি পেলাই। বিলাহীজোপাৰ অৱস্থাই নাইকিয়া হৈ আছিল যেতিয়া মই আহিছিলোঁ, তথাপিতো মই অলপ যত্ন কৰি বান্ধি দিলোঁ কলিকেইটা হৈ থকা দেখি। আৰু এইজোপা এজোপা তাৰে 3 যেনিবা লাগি আছে, পকিও গ'ল, এয়া আজি ছিঙি দিলোঁ আৰু এতিয়া ক'তো হ'ব চাগে। আৰু কামখিনি বেছিকৈ কৰিব নোৱাৰিলোঁ কাৰণ আধাহে কৰিলোঁ, মানে জলকীয়া কেইজোপাত দিলোঁ, মাটি অলপ এনেকৈ বন চন যিবোৰ হৈছিলে এক্সট্ৰা সেইবিলাক আঁতৰাই অলপ মাটিটো খান্দি কেঁচুখাৰ অলপ দিলোঁ। কিন্তু বেঙেনা কেইজোপাত কৰিবলৈ থাকি গ'ল কাৰণ বহুত বেছি মহ হৈছে। আৰু যিহেতু এতিয়া দেৰি হৈ গ'ল আৰু দিনটো লাহে লাহে দীঘল হৈ আহিছে, সেইকাৰণে ৰ'দটো সোনকালে নাইকিয়া নহয়। ৰ'দটো নাইকিয়া হ'বলৈ চাওঁতে চাওঁতে এইফালে সন্ধিয়া হৈ গৈছেগৈ, মহেও কামোৰে। সেইকাৰণে ভাবিছোঁ ৰাতিপুৱা 5 বাজিতে উঠি লৈ বাকীখিনি যিখিনি ৰখি গ'ল সেইখিনি কাম কৰিম। তথাপিতো যিয়ে নহওক, এটাই হওক বা দুটাই হওক, ঘৰতে কৰা বস্তু সাৰ নিদিয়াকৈ হয়নে নহয় বাৰু? আপোনালোকে কৰেনে বাৰু এনেকৈ? আৰু যেতিয়া এনেকৈ কষ্ট কৰি কৰা যায়, এজোপাই হওক বা দুজোপাই হওক বা তাত এটাই লাগক বা ফল দুটাই লাগক,
জলকীয়া বেঙেনা বিলাহী যিয়ে নহওক যেতিয়া লাগে বহুত ভাল লাগে, নহয়নে? মনটো সঁচাকৈ, গতিকে মই সেই অলপ টাইম দিব পৰা নাছিলোঁ কাৰণ বহুত দিন নাছিলোঁ যে ঘৰত। এতিয়া আৰু বাহিৰৰ আগফালে ফুলবোৰো বহুত মানে অৱস্থা নাইকিয়া হৈ আছে, সেইকাৰণে মই ফুলখিনি দেখাব পৰা নাই আপোনালোকক। এতিয়া সন্ধিয়া হৈ গ'ল যিহেতু, 5:30 হ'ব হ'ল, এতিয়া চাহ খোৱাৰ সময়। আৰু চাহ খাবলৈ আজি ভাবিছোঁ অলপ কিবা এটা বনাওঁ, অলপ এক্সট্ৰাকৈ কিবা এটা বনাওঁ। মানে মোৰ সৰহকৈ চিৰা আনি থোৱা আছিলে, বহুতখিনি আছিলে, আৰু মায়েও অলপ দি পঠাইছিলে, আৰু ভীমকলো আছে কেইটামান, গতিকে কিবা এটা বনাওঁ অলপ খাই ভাল লগা আবেলি টাইমত, নহয় জানো? তেন্তে ভিডিঅ'টো চাই থাকিব। এয়া মই চিৰা লৈছোঁ এই কাপটোৰে 2 কাপ, আৰু গাখীৰ লৈছোঁ, ভীমকলকেইটাৰ অৱস্থাই নাই। ভেনিলা এচেঞ্চ লৈছোঁ, নাথাকিলে নিদিলেও হ'ব, মই আছে বাবে অকণমান ফ্লেভাৰৰ কাৰণে দি দিছোঁ। এতিয়া চিৰাকেইটা প্ৰথমতে মই ভাজি লৈছোঁ, দেখিছেই চাগে মই ইয়াত তেল ব্যৱহাৰ কৰা নাই বা ঘিউ একো দিয়া নাই, অকল এনেকৈ চিৰাকেইটা ভাজি লৈছোঁ। আৰু চিৰাকেইটা অলপমান ভাজি হোৱাৰ পিছতে, অলপমান মচমচীয়া নিচিনা হওঁতে অলপ সময় এনেকৈ নমাই ঠাণ্ডা হ'বলৈ থৈ দিছোঁ। এয়া চিৰাখিনি ঠাণ্ডা হ'ল, এতিয়া মই এনেকুৱা মিক্সি বাতি এটাতে চিৰাখিনি দি লৈছোঁ আৰু গুড়ি কৰি ল'লোঁ এয়া, আৰু এইখিনি নমাই দিলোঁ। আৰু এইকেইটা বাতিতে মই এতিয়া ভীমকল কেইটাও এনেকৈ দি লৈ পেষ্টটো বনাই ল'ম, কাৰণ মানে চালনীত কৰিব পৰা সুবিধাটো মোৰ নাই, সেইকাৰণে মিক্সি বাতিতে দি দিলোঁ। আৰু এইখিনি কলখিনিও মই চিৰা গুড়িখিনিতে দি দিলোঁ, আৰু এবাৰ লৰাই দিছোঁ। এতিয়া অলপ অলপকৈ ইয়াত গাখীৰখিনি এড কৰি গৈ আছোঁ, আৰু ইয়াতে মই ভেনিলা এচেঞ্চো 1 চামুচতকৈ অলপ কম হ'ব দি দিলোঁ, আৰু ভালকৈ এবাৰ লৰাই দিলোঁ। এইখিনিতে মই ইয়াত চেনি 2 চামুচ আৰু আটা গুড়ি দিছিলোঁ 3 চামুচমান। মোৰ সেইখিনি মানে ভিডিঅ'টো কিয় জানো মোবাইলটো অফ হৈ আছিলে, ধৰিবই নোৱাৰিলোঁ, ভিডিঅ'টো কৰা নহ'ল। আৰু গোটেইখিনি ভালকৈ এনেকৈ মিক্স কৰি লৈছোঁ, আৰু অকণমান নিমখ দি দিছিলোঁ। এতিয়া এখন ফ্ৰাই পেন গৰম হ'ব দি অকণমান তেল এনেই এনেকৈ লেটিয়াই লৈছিলোঁ, আৰু তাতে এই পেষ্টখিনি অকণমান এনেকৈ বহলাই দিছোঁ পানী পিঠা বনোৱাৰ নিচিনাকৈ, আৰু 2টা ছাইড এনেকৈ ভালকৈ সিজাই ল'লোঁ। এয়া দেখিছেনে খাবলৈ কিন্তু বহুত ভাল লাগিল দেই, মই আজি প্ৰথম ট্ৰাই কৰিছিলোঁ, কিন্তু সঁচাকৈ বহুত ভাল হ'ল। চাহখিনি খোৱাৰ ভিডিঅ'টোহে অলপ আধা হৈ থাকিলে, চৰি। খাই সঁচাকৈ পিঠাটো কিন্তু বহুত ভাল লাগিলে। প্ৰথমবাৰ ট্ৰাই কৰিছিলোঁ ভীমকল গাখীৰ চিৰা আৰু আটা এনেকৈ মিক্স কৰি বনাইছিলোঁ, সঁচাকৈ বহুত ভাল লাগিলে। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব পাৰে, আৰু কেনেকুৱা পায় খাই মোক জনাব কমেণ্টত। আৰু এতিয়া 7:30 বাজিলে, দিনটো এনেকৈ পাৰ হ'ল ইটো সিটো কৰি। বিশেষ নতুন একো কৰিব নোৱাৰিলোঁ আজি, কাপোৰ এযোৰ উলিয়াই লৈছিলোঁ কিন্তু কৰিব নহ'ল, তেতিয়া কৈছিলোঁৱে মই ফেব্ৰিক কৰি আছোঁ কাপোৰ এযোৰ, আৰু এতিয়া অলপ সময় কাপোৰযোৰ ফেব্ৰিক কৰিম, কৰি আৰু 8টা চাৰে 8টামানত আকৌ ভাত বনাবই হ'ব। আজি বিশেষ একো কৰি নাথাকোঁ, দুপৰীয়া দালি সৰহকৈ বনাই দিলোঁ, ঔটেঙা দিয়া দালি, আৰু দালি আছেই, অলপ আলু ভাজিও আছে, বেঙেনা এটা পুৰিম, আৰু হয়তো এটা অমলেট কৰিম, সিমানেই কৰিম আৰু বেছি নকৰোঁ। আৰু আজি সোনকালে শুবও লাগিব কাৰণ ৰাতিপুৱা সোনকালে উঠি আকৌ যিখিনি বাকী ৰখিছে, জলকীয়া পুলি নাই বাৰু বাকী ৰখা, কিন্তু বেঙেনা যিখিনি ৰখিছে সেইখিনি চাফা কৰি অলপমান কেঁচুখাৰ দি দিম, আৰু পানী দিব লাগিব, বাহিৰৰ ফুলখিনিও অকণমান চাফা কৰি দিব লাগিব। তেন্তে এতিয়া আৰু বিশেষ একো কথা কৈ নাথাকোঁ। লকডাউনৰ যিখিনি নিয়ম বাৰে বাৰে চৰকাৰে কৈ আছে ঘৰৰ পৰা বাহিৰত তেনেকৈ ওলাই নাযাবলৈ, কিছু কিছু অসুবিধা সকলোৰে সৃষ্টি হৈছে সেইটো নোহোৱা নহয়, কিন্তু তথাপিতো কৰোণা ভাইৰাছ নামৰ এই মহামাৰীটোৰ পৰা বাচিবৰ কাৰণে, বেমাৰটোৰ পৰা বাচিবৰ কাৰণে বৰ্তমান সময়ত লকডাউনে এটা ভাল দিশ, গতিকে সকলোৱে মানি চলক আৰু ভালকৈ থাকক, ঘৰৰ ভিতৰতে থাকক, হাত ধুই থাকিব, ঘৰটোও চাফা কৰি ৰাখিব আৰু নিজেও চাফা হৈ থাকিব। তেন্তে আজিলৈ আহিছোঁ, পুনৰ আৰু নতুন ভিডিঅ' এটা লৈ আহিম। কাপোৰযোৰ যেতিয়া ফেব্ৰিক কৰি সম্পূৰ্ণ হ'ব মই নিশ্চয় কাপোৰযোৰ দেখাম বাৰু আপোনালোকক। আৰু এতিয়া তেন্তে মোৰ ভিডিঅ'টো যদি ভাল লাগিল তেন্তে লাইক এটা প্লিজ প্লিজ প্লিজ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায়।
তেন্তে তেতিয়ালৈ সকলো ভালে থাকিব। পুনৰ এনেকুৱা নতুন ভিডিঅ'ৰে লগ পাম। লাভ ইউ ফ্ৰেণ্ডছ, বাই।